টেট উত্তীর্ণ হব নোৱাৰা সকলৰ কাৰণে চাকৰিৰ সুযোগ এই ভিডিঅটোত মূলত সেই বিষয়টো আলোচনা কৰা হ'ব। আপুনি যদিহে এল পি ইউ পি হাইস্কুল বা হায়াৰ ছেকেণ্ডেৰী কোনো এটা টেট পৰীক্ষাত উত্তীৰ্ণ হ'ব পৰা নাই বা সেই পৰীক্ষা দিয়াও নাই, তেতিয়াহ'লে আপোনাৰ কাৰণে কি কি চাকৰি সদ্যহতে ওলাব পাৰে বা আপুনি কেনেধৰণে আগবাঢ়িব পাৰে এই ভিডিঅ'টো চোৱাৰ পিছত আপুনি সম্পূৰ্ণ বুজি পাব। যদিহে আপুনি টেট পৰীক্ষা দিছিলে কিন্তু পাছ কৰিব পৰা নাই তেতিয়াও চিন্তা নকৰিব। যদি আপুনি টেট পৰীক্ষা দিয়াও নাই তেতিয়াও আপোনাৰ কাৰণে কিছু সুযোগ আছে, তেতিয়াহ'লে আপুনি এই ভিডিঅ'টো শেষলৈকে চাওক। এতিয়া কথা হ'ল যে ছেপ্টেম্বৰৰ 10 তাৰিখৰ ভিতৰত এটা এডভাৰটাইজ ওলাব 32,699 পষ্টৰ। তাত শিক্ষা বিভাগৰ চাকৰি আছে 10,299। যদিহে আপুনি এল পি ইউ পি টেট পাছ কৰা নাই তেতিয়াহ'লে আপুনি চেণ্ট্ৰেল টেট দিব পাৰে যদি ইচ্ছা কৰে। যদি আপুনি চেণ্ট্ৰেল টেট দিও আপুনি পাছ কৰিব পৰা নাই তেতিয়াহ'লে আপুনি এই শিক্ষা বিভাগৰ চাকৰিৰ বাদ দি আপুনি বেলেগ চাকৰি বিচাৰিব পাৰে। দ্বিতীয়তে আৰু এটা কথা হৈছে যে শিক্ষা বিভাগৰ চাকৰি বুলি কওঁতে হাইস্কুল আৰু হায়াৰ ছেকেণ্ডেৰীৰ ক্ষেত্ৰত আপুনি টেট পাছ কৰি থোৱাৰ কোনো প্ৰয়োজন নাই। আপুনি ডাইৰেক্ট টেট কাম ৰিক্ৰুইটমেণ্ট পৰীক্ষা দিব পাৰিব যদিহে আপোনাৰ প্ৰফেচনেল কোৱালিফিকেশ্যন বি এড আছে। যদি আপোনাৰ বি এড নাই আৰু আপুনি এই শিক্ষা বিভাগৰ চাকৰিকেইটা বাদ দিও বাকী 22,000 চাকৰিৰ কাৰণে নিজকে সাজু কৰি তুলিব পাৰে। গতিকে কোনোবাই হয়তো টেট পাছ কৰিও চাকৰি নোপোৱাকৈ থাকিব, আপুনি টেট পাছ নকৰাকৈ অন্যান্য বিভাগত চাকৰি এটা ল'ব পাৰিব। এই ভিডিঅ'টোৰ মূল কথাখিনি সিমানে। শিক্ষা বিভাগৰ চাকৰিৰ কাৰণে কি কি হৈছে মই কৈছোঁৱেই যে আপুনি এল পি ইউ পি টেট পাছ কৰি থকাসকলে এল পি ইউ পিৰ সেই কাৰণে আবেদন কৰিব পাৰিব বা নতুন এটা পৰীক্ষা দিব পাৰিব। হাইস্কুল হায়াৰ ছেকেণ্ডেৰীৰ কাৰণে টেট পাছ নকৰিলেও ডাইৰেক্ট পৰীক্ষা দিব পাৰিব যদিহে বি এড আছে। যদি আপুনি শিক্ষা বিভাগৰ এই 10,299 পদৰ কাৰণে উপযুক্ত নহয় তেতিয়াহ'লে আপুনি গৃহ বিভাগৰ 4,097, স্বাস্থ্য আৰু পৰিয়াল কল্যাণৰ 5,105, পঞ্চায়ত আৰু গ্ৰামোন্নয়নৰ 1,176, গ্ৰেড থ্ৰীৰ 7,073, চতুৰ্থ বৰ্গৰ বা গ্ৰেড ফ'ৰৰ কাৰণে 4,939 পদৰ কাৰণে আপুনি নিজকে সাজু কৰি তুলিব পাৰে। কিন্তু মনত ৰাখিব যে চতুৰ্থ বৰ্গৰ 4,939 চাকৰি আপুনি এপ্লাই কৰিবলৈ হ'লে আপুনি গ্ৰেজুৱেট বা তাতকৈ বেছি পঢ়া হ'লে নহ'ব, আপুনি স্নাতকৰ তলত হ'ব লাগিব, মানে মিনিমাম আৰু মেক্সিমাম হায়াৰ ছেকেণ্ডেৰী পাছ। গতিকে তেতিয়াহে আপুনি গ্ৰেড ফ'ৰ এপ্লাই কৰিব, নহ'লে পিছত অসুবিধা হ'ব। তৃতীয় বৰ্গৰ কাৰণে গ্ৰেড থ্ৰীৰ কাৰণে আপুনি হায়াৰ ছেকেণ্ডেৰী পাছ কৰিলেও দিব পাৰিব হায়াৰ ছেকেণ্ডেৰী লেভেলৰ, আৰু স্নাতকসকলেও প্ৰায়খিনিয়ে দিব পাৰিব, আৰু কম্পিউটাৰ ডিপ্ল'মা থকাখিনিও পাৰে আৰু কম্পিউটাৰ ডিপ্ল'মা নথকাখিনিও পাৰে। ইয়াতে তিনিটা ভাগ থাকে সাধাৰণতে গ্ৰেড থ্ৰীৰ চাকৰি। এটা হ'ল যে হায়াৰ ছেকেণ্ডেৰী যিসকল পাছ কিন্তু ডিগ্ৰী পাছ নহয় তেওঁলোকো গ্ৰেড থ্ৰীৰ এটা পৰ্যায় দিব পাৰে, আৰু গ্ৰেড থ্ৰীৰ বাকী স্নাতকসকলৰ কাৰণে দুটা পৰ্যায় থাকিব যে কম্পিউটাৰ ডিপ্ল'মা থকা আৰু কম্পিউটাৰ ডিপ্ল'মা নথকা। গতিকে আপুনি যিটো কেটেগৰীতে পৰে আপুনি সেইমতে নিজকে সাজু কৰি তোলক, চাকৰি এটা ল'বলৈ সুবিধা হ'ব। যিহেতু 7,073 পোষ্ট আছে, বহুত তাকৰ পোষ্ট নহয়, আৰু আপুনি যদি গ্ৰেড ফ'ৰৰ কাৰণে উপযুক্ত 4,939, সেয়াও ভালেই পোষ্ট আছে। পঞ্চায়তৰ গ্ৰামোন্নয়নৰ কথা থাকিল, স্বাস্থ্য আৰু পৰিয়াল কল্যাণত থাকিল, গৃহ বিভাগত থাকিল, এই যে 32,699 পোষ্টত চাকৰি দিব তাৰ শিক্ষা বিভাগৰ চাকৰিখিনি বাদ দিওঁ বাকী এটা অন্যান্য এই 22,000 চাকৰিৰ কাৰণে আপুনি নিজকে সাজু কৰি তুলিব পাৰে। গতিকে টেট ফেইল হ'লেই বুলিয়েই যে বা টেট পাছ নকৰিলে বুলিয়েই যে বা টেট পৰীক্ষা আপুনি দিয়া নাই বুলিয়েই যে চাকৰি নাপাব তেনে কথা নহয়, আপোনাৰ কাৰণে বহুত সুযোগ আছে। মই এই ভিডিঅ'টোৱে আপোনালোকক সেই ইনফৰ্মেশ্যনটো দিলোঁ কাৰণ বহুত মানুহে মোক সুধি থাকে তেওঁ টেট পাছ কৰিব পৰা নাই, তেওঁৰ কাৰণে কেনেধৰণৰ চাকৰি আছে বা কি ধৰণে তেওঁ আগবাঢ়িব ইত্যাদি আমি কৈ আছোঁ। আৰু মোৰ এই ভিডিঅ'টো চাই হয়তো আপোনাৰ মনত আকৌ নতুনকৈ কথাখিনি খেলাইছে যে আপুনি এইকেইটাকেইটাৰ কাৰণে আপুনি নিজকে সাজু কৰি তুলিব। বাৰু কথাখিনি শুনি আপুনি কেনে পালে কমেণ্ট ছেকশ্যনত লিখিবলৈ নাপাহৰিব। ধন্যবাদ।